সন্মানীয় শিক্ষাগুৰুসকল যিসকলে ট্ৰেন্সফাৰৰ কাৰণে এপ্লাই কৰি থৈছে আৰু এল পি ইউ পি টিচাৰ ৰিক্ৰুইটমেণ্টত যিসকলে এপ্লাই কৰিছে আৰু গ্ৰেজুৱেট টিচাৰ প'ষ্ট গ্ৰেজুৱেট টিচাৰ ৰিক্ৰুইটমেণ্টৰ কাৰণে যিসকল ৰৈ আছে সকলোৰে কাৰণে মাননীয় অসমৰ শিক্ষামন্ত্ৰীদেৱে কিছুমান গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে মই সেইখিনি এইটো ভিডিঅ'ত আগবঢ়াম তো আপোনালোকে শেষলৈকে ভিডিঅ'টো চাব তো মাননীয় অসমৰ শিক্ষামন্ত্ৰী দেৱে কৈছে যে ট্ৰেন্সফাৰসমূহ যিসকলে এপ্লাই কৰি থৈছে তাতে এইটো মেনচন কৰা নাই যে মিউচুৱেল নে ছিংগেল ট্ৰেন্সফাৰ অৰ্থাৎ ট্ৰেঞ্চফাৰৰ কামসমূহ গৰমৰ বন্ধত কৰিব বুলি কৈছে গতিকে যিসকলে বিশেষকৈ মিউচুৱেল ট্ৰেন্সফাৰ তেওঁলোকৰ কাৰণে চিন্তাৰ কাৰণে অৰ্থাৎ তেওঁলোকৰ ট্ৰেঞ্চফাৰসমূহ গৰমৰ বন্ধত হৈ যাব গরম বন্ধ আহি আছে গরম আগে আগে যিনি আইন মতে সিদ্ধ মানে যিনি ট্রান্সফার পয়ার যোগ্য সকলে অর্ডার লাভ করিব। শিক্ষা হেতুর জড়িয়ে ট্রান্সফার এপ্লিকেশন প্রক্রিয়া অলপ সময় লোক এটা খুব গুরুত্বপূর্ণ মন্তব্য কৰিছে যে যি সকলে এল পি ইউ পি এপ্লাই কৰি থৈছে তোল্রুইটমেন্ট প্রসেস প্ৰচেছ হুনকালে হব হ'ব এম এমসিসি অৰ্থাৎ অর্থাৎ মডেল ইলেকশনের মডেল মডেল কোড অফ কন্ডাক্টর কাৰণে ইমান দিনে একো কাম পৰা নাছিল অতিকে অতি হুনকালে এই এল পি ইউপি টিচাৰ ৰিক্ৰুটমেন্টৰ কাম আৰম্ভ হব তো তাতে যদি গ্ৰেজুৱেট টিচাৰৰ পোষ্ট গ্ৰেজুৱেট টিচাৰৰ কাৰণে যিটো টেট ক্ৰাম ৰিক্ৰুইটমেণ্ট টেষ্টৰ কাৰণে মানে অপেক্ষা কৰি আছে তেওঁলোকৰ কাৰণেও তেওঁ সু এটা সুখবৰ যে তেওঁ কৈছে যে এই পৰীক্ষাটো পতাৰ কাৰণে চেবাক তেওঁ সকলো ধৰণৰ নিৰ্দেশ দিয়া হৈছে যে কেনেকৈ পৰীক্ষা পাতিব লাগিব কুৱেশ্যনৰ পেটাৰ্ণ কেনেকুৱা হ'ব সকলো ব্লু প্ৰিণ্ট দিয়া হৈছে আৰু সেইমতে অনুষ্ঠিত কৰাৰ কাৰণে আমি চেবাক এটা ব্লু প্ৰিণ্ট ৰোডমেপ ৰূপৰেখা প্ৰস্তুত কৰাৰ কাৰণে দায়িত্ব দিয়া আছে এম চি চিৰ কাৰণে গোটেই প্ৰক্ৰিয়া খিনি যিহেতু বন্ধ আছিল এতিয়া এম চি চি প্ৰত্যাহাৰ হোৱাৰ পাছত এই গোটেই প্ৰক্ৰিয়াটো আমি দিনতে আকৌ আৰম্ভ কৰোঁ কাম ৰিক্ৰুইটমেণ্ট পৰীক্ষা সোনকালে হ'ব মই এতিয়া আজি এতিয়াই আপোনাক গতিকে এই সকলোৰে কাৰণে এইটো এটা গুৰুত্বপূৰ্ণ খবৰ যিসকলে মানে চাকৰিৰ কাৰণে অপেক্ষা কৰি আছে গতিকে এনেকুৱা ধৰণৰ বাতৰিসমূহ মোৰ চেনেলত পাই থাকিবলৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থব আৰু ভাল লাগিলে